নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। অসম পুলিচৰ এ বি ইউ বি এ পি আৰু এফ এন ই এছ কনষ্টেবল গাৰ্ডমেন, তো যিখিনি পদৰ আজি ফাইনেল ৰিজাল্ট ঘোষণা কৰিলে, তো সেই পদখিনিৰ যি এপইণ্টমেণ্ট লেটাৰ, তো সেই এপইণ্টমেণ্ট লেটাৰ সম্পৰ্কে এখন নিউ নটিচ প্ৰকাশ কৰিছে এছ এল পি আৰ বি ৱেবছাইটত। তো এই নটিচখনত আপোনালোকৰ এই এপইণ্টমেণ্ট লেটাৰসমূহ ক'ত দিয়া হ'ব, কিমানটা বজাত দিয়া হ'ব আৰু কিমান তাৰিখে দিয়া হ'ব সকলোখিনি উল্লেখ আছে। তো ভিডিঅ'টোত সবিশেষ সকলোখিনি আলোচনা কৰিম, তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। বন্ধুসকল, এইটো হৈছে অসম পুলিচৰ অফিচিয়েল ৱেবছাইট। তো আপোনালোকে এই ৱেবছাইটটোলৈ আহিব আৰু মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনতো লিংকটো দি দিম। আৰু ইয়াতে আপোনালোকে দেখা পাইছে 12 মে 2022। তো কিছু সময় আগতে আপোনালোকৰ এই যিখন নটিচ সেইখন প্ৰকাশ কৰি দিছে। তো ইয়াতে যিটো নটিচ অপশ্যন আপোনালোকে দেখা পাইছে, ইয়াতে ক্লিক কৰি দিব। তো বন্ধুসকল, এইখনেই হৈছে সেই নটিচখন। তো ইয়াতে আপোনালোকে দেখা পাইছে 6662টা কনষ্টেবল এ বি ইউ বিৰ লগতে 813টা এ পি আৰু 788টা এফ এন ই এছ আৰু 754টা কনষ্টেবল গাৰ্ডমেন। তো এই পদখিনিৰ যি এপইণ্টমেণ্ট লেটাৰ, সেইখিনি আপোনালোকৰ 14 মে 2022 9টা বজাত দিয়া হ'ব। তো ইয়াতে এড্ৰেছটো দিছে ভেটেনেৰী গ্ৰাউণ্ড খানাপাৰা গুৱাহাটী। তো এই এড্ৰেছটোত যাব লাগিব 14 মে 2022ত। তো যিসকলে ইয়াতে ছিলেক্টেড হৈছে এই পোষ্টসমূহত, তেওঁলোকে এই যিখন নটিচ সেইখন ভালদৰে এবাৰ পঢ়ি চাব। তো এইখিনি আছিল ভিডিঅ'টো আপোনালোকক দিবৰ বাবে। তো আজিলৈ ইমানে, ধন্যবাদ।